সাংবাদিক বন্ধুসকল, মই এটা ইম্পর্টেন্ট কথা কবর কারণে আপনাদের ইয়াত মাতিছিলো। আর লগতে ময়ো সুবিধা বুঝি জিএমসিলৈ আহিছিলো বিভিন্ন কথা বতরা পাতিবর কারণে। আপনাদের জানে যে আমি নর্মেলি যেতিয়া কিডনি প্রয়োজন হয় মানুষের, তেতিয়া এজন আমাক ডোনার লাগে, আর ডোনারজনে আমাক কিডনি ডোনেট করার পিছত আমি কিডনি ট্রান্সপ্লান্ট করিব পাৰো। কিন্তু ইয়াত আৰু এটা উপায় আছে যে যদি এজন মানুহে নিশ্চিতভাৱে মৃত্যু গম পায় যে মই মোৰ মৃত্যু নিশ্চিতভাৱে হ'ব, আৰু মৃত্যুৰ আগতে মই কিডনি লিভাৰ আন এজনক জীৱন দিবৰ বাবে মই দি থৈ যাম, আৰু বিভিন্ন এক্সিডেণ্ট কেছত বিশেষকৈ ব্ৰেইন ডেথ, যাৰ ইতিমধ্যে ব্ৰেইন ডেথ হৈ গৈছে, শৰীৰটো জীয়াই আছে আৰু কিছুদিনৰ পিছতে তেওঁৰ মৃত্যু নিশ্চিত, তেতিয়া ব্ৰেইন ডেথ পেচেণ্টজনৰ হৈ তেওঁৰ নিকটতম আত্মীয়ও এই অংগ প্ৰত্যংগবিলাক দান কৰিব পাৰে যাতে আন এজনক জীৱন দিব পৰা যায়। অসমত বিশেষকৈ ৰেটিনা আদিৰ ক্ষেত্ৰত আমাৰ ইয়াক যিটো ডোনাৰৰ জৰিয়তে বা যাক আমি কেডিএভাৰ বুলি কওঁ, এই ধৰণৰ ট্ৰান্সপ্লান্ট আমাৰ ৰেনেলত হৈ আছে। বাহিৰা ৰাজ্যত বিশেষকৈ দাক্ষিণাত্যত লিভাৰ কিডনি দুইটাই মানুহে দান কৰে, আৰু হস্পিটালত লিভাৰ আৰু কিডনি প্ৰয়োজন, যাৰ জীয়াই থকাৰ বাবে প্ৰয়োজন, এখন ৱেটিং লিষ্টৰ ভিত্তিত তেওঁলোকক দি থৈ যায়। আমাৰ গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ে এটা বিৰল কৃতিত্ব 8 জুলাই তাৰিখে অৰ্জন কৰে যে প্ৰথমবাৰৰ বাবে গুৱাহাটী মেডিকেল কলেজত সফলতাৰে সৈতে আমি এজন ব্ৰেইন ডেথ পেচেণ্টৰ পৰা কিডনি দুটা সংগ্ৰহ কৰি দুজন পেচেণ্টক আমি কিডনি ট্ৰান্সপ্লাণ্ট কৰিবলৈ সক্ষম হওঁ। পবিত্ৰ পৰাগ গগৈ, গুৱাহাটীৰে বাসিন্দা পৰাগ গগৈৰ ব্ৰেইন ডেথ ছিটুৱেশ্যনত তেখেত গুৱাহাটী মেডিকেল কলেজত আছিল, আৰু তেখেতৰ পৰিয়ালবৰ্গই অত্যন্ত সৰ হৃদয়তাৰে সৈতে দুটা কিডনি গুৱাহাটী মেডিকেল কলেজ কৰ্তৃপক্ষক দান কৰে। এই দুয়োটা কিডনি আমি মেডিকেল কলেজ কৰ্তৃপক্ষই শ্ৰী গগৈৰ পৰা সংগ্ৰহ কৰি আমি দুজন ব্যক্তিৰ গাত সংৰোপণ কৰোঁ। এই ব্যক্তি দুজন হ'ল 38 বছৰীয়া অমৰ বাজপুৰ, উজান বজাৰৰ বাসিন্দা, আৰু 21 বছৰৰ পল্লৱজ্যোতি দাস, কামপুৰ নগাঁৱৰ যুৱক। আপোনালোকে চিন্তা কৰক, 21 বছৰৰ এজন ল'ৰাই এজন নিশ্চিত মৃত্যুৰ মুখত যোৱা পেচেণ্টৰ কিডনি লৈ আৰু 50 বছৰ জীয়াই থাকে। ঠিক তেনেকৈ অমৰ বাজপুৰ 38 বছৰ ডেকা বয়স, নিজৰ ঘৰৰ ডোনাৰ নাছিলে, এই ডোনাৰৰ জৰিয়তে আমি কিডনি পালোঁ, তেওঁক আমি সংৰোপণ কৰিলোঁ, আৰু আজি দুয়োজন পেচেণ্টে GMCত আহিছিলে তেওঁলোকৰ চিলাইবিলাক কাটিবৰ কাৰণে, আৰু দুয়োজন পেচেণ্টে বৰ্তমানলৈকে ভগৱানৰ আশীৰ্বাদত সুস্থ হৈ আছে। এই গোটেই প্ৰক্ৰিয়াটো আমাৰ গোটেই টীমটোৱে কাম কৰিছিল, বা 3জন বিশেষ ডক্টৰৰ আমি নাম ল'ব লাগিব, ডক্টৰ শশাংক বৰুৱা, ডক্টৰ পুষ্কৰ বাক্সী আৰু ডক্টৰ মঞ্জুৰী শৰ্মা। এওঁলোক ইউৰলজি, নেফ্ৰলজি, নেফ্ৰ'চাৰ্জাৰী গোটেইকেইজনৰ টীম এটা হৈ পেলাই প্ৰথমবাৰৰ বাবে আমাৰ গুৱাহাটী মেডিকেল কলেজত কেডিএভাৰ ডনেশ্যনৰ জৰিয়তে কিডনি সংৰোপণ কৰিবলৈ সক্ষম হয়। এইটো আমাৰ গুৱাহাটীত প্ৰথম
উত্তর পূব ভারতত প্রথম সফল সংরূপণ। ইয়ার আগতে চেষ্টা হয়েছিল, ডি এম সি টো আমি চেষ্টা করেছিল, কিন্তু সফল হব আমি পড়া নাছিল। আগতে আমি দুটা কেসত চেষ্টা করে বিফল হয়েছিল, কিন্তু প্রথমবারের বাবে আমি সফল হব পারিছো। আর মই বিশ্বাস করো যে সচেতন হলে বা আমার ডোনার সকলে বিশেষকৈ পরিয়ালৰ নিকটতম ব্যক্তিজন আগবাঢ়ি আহিলে বহুত ব্যক্তির আমি জীবন বচাব পাৰি। আমি বহুতক এপ্রোচ করো, দুই এজনে টকাও খুঁজি দিয়ে যে যদি ব্রেইনডেড পেশেন্টজনের কিডনি মই দিও মই কি পাম বলি লড়া ছোৱালীয়ে কেতিয়াবা টকা পয়সাও বিচারে। কিন্তু আন বহুতো পরিয়াল আছে যি অত্যন্ত মহানুভতার এই কিডনি বা আন লিভার আদি আগবঢ়ায়। বর্তমান আমার জি এম সি এইচত আমি যেহেতু সফলতার কিডনি ট্রান্সপ্লান্ট করব পারিলো, ভবিষ্যতেও আমি করব পাৰিম, তাৰমানে প্রসেসটো এতিয়া স্মুথ হয়ে গেল। গতিকে মই অসমবাসী রাইজক বিনম্রতাৰে অনুরোধ করি যে এনেকুৱা ব্রেইন ডেথ পেশেন্ট হলে অন্তত আমি অসমত যদি এটা কালচাৰ আৰম্ভ কৰিব পাৰো যে হয় মোৰ দেউতা বা মোৰ ভাইটির নিশ্চিত মৃত্যু হব, অন্তত দেউতার কিডনি ভাইটির কিডনি অমুকৰ গাত থাকিব আর তাতেই মোৰ দেউতা বা সন্তানক মই বিচাৰি পাম, এনেকুৱাটা যদি আমি মনোভাবৰ সৃষ্টি কৰিব পাৰো তেতিয়াহলে আমাৰ ৰাজ্যটো আমি দাক্ষিণাত্যৰ দৰে এটা সুন্দৰ সংস্কৃতি এটা গঢ়ি তুলিব পাৰিম। কিডনি বিক্ৰী কৰা, কিডনি কিনা, এইবিলাক কাম আমাৰ নিজে নিজে বন্ধ হৈ যাব। মই গুৱাহাটী মেডিকেল কলেজ কর্তৃপক্ষক বা আমাৰ গোটেই টীমটোক মই ধন্যবাদ জনাওঁ। আৰু আমাৰ যেতিয়া এম এম চি এইচখন হৈ যাব আমি লিভাৰ ট্ৰান্সপ্লান্টৰ কাৰণেও যত্ন কৰিম, কেডিএভাৰ লিভাৰ ট্ৰান্সপ্লান্টৰ কাৰণেও আমি যত্ন কৰিম ইন লং ৰান। আৰু গুৱাহাটী মেডিকেল কলেজত বৰ্তমান পৰ্যায়ত আমি চেষ্টা কৰিম যাতে এই ব্যৱস্থাটো বা এই প্ৰক্ৰিয়াটো আমি আৰু অধিক আগুৱাই লৈ যাব পাৰোঁ। গুৱাহাটী মেডিকেল কলেজত আৰু এটা সফলতা আমি লাভ কৰিছোঁ কেইটামান দিনত। 2010 চনতে মই গুৱাহাটী মেডিকেল কলেজত কৈছিলোঁ যে আমি এটা চিন্তা কৰিব লাগে যে নিসন্তান দম্পতি যাৰ সন্তান নাই তাক আমি IVFৰ জৰিয়তে গুৱাহাটী মেডিকেল কলেজত সন্তান জন্ম দিয়াৰ সুবিধা কৰিব পাৰোঁ নেকি। আজি আপোনালোকে ভাল পাব যে আমাৰ গুৱাহাটী মেডিকেল কলেজৰ যিটো ইন ভিট্রো ফার্টিলাইজেশ্যন আমি চেণ্টাৰ খুলিছিলোঁ, বৰ্তমানলৈকে আমি 36টা এমব্ৰিঅ' আমি মাকৰ গৰ্ভত সংস্থাপন কৰিব পাৰিছোঁ। অৰ্থাৎ আৰ্টিফিচিয়েলি পুৰুষ আৰু মহিলাৰ সংক্ৰমণ হোৱাৰ পিছত যিটো এমব্ৰিঅ' সৃষ্টি হ'ল সেই এমব্ৰিঅ'টো আমি মাতৃৰ গৰ্ভত সংস্থাপিত কৰিব পাৰিছোঁ আৰু 8গৰাকী মাতৃ ইতিমধ্যে গৰ্ভৱতী হৈছে। এমব্ৰিঅ' ট্ৰান্সপ্লাণ্ট কৰাৰ পিছতো গৰ্ভৱতী হ'বৰ কাৰণে সময় লাগে, কিন্তু ইতিমধ্যে আমাৰ 8গৰাকী মাতৃ গৰ্ভৱতী হৈছে আৰু এটা সন্তান আমি চিজাৰিয়ান ছেকশ্যনৰ জৰিয়তে জন্ম দিব পাৰিছোঁ। অৰ্থাৎ যিটো আমাৰ প্ৰাইভেট হস্পিটেলবিলাকত ইমান দিনে IVF হৈ আছিল তাক আমি গুৱাহাটী মেডিকেল কলেজলৈকে লৈ আহিবলৈ সক্ষম হৈছোঁ। আৰু প্ৰথম সন্তানটিৰ মই নাম ক'ব খোজা নাই বা পিতৃ মাতৃৰ নামো কোৱাৰ প্ৰয়োজন নাই, প্ৰথম সন্তানটি ইতিমধ্যে চিজাৰিয়ান ছেকশ্যনৰ জৰিয়তে জন্ম লাভ কৰিছে আৰু সন্তান মাতৃ উভয়ে সুস্থ হৈ আছে। এই গোটেই যিটো ব্যৱস্থা বাহিৰত বহুত টকা পয়সার প্রয়োজন হয়, গুৱাহাটী মেডিকেল কলেজত 75,000ৰ পৰা 1,00,000 টকাৰ ভিতৰতে গোটেই খৰচখিনি আমি কৰি এই সুবিধা দিব পাৰো। এই চেণ্টাৰটো বৰ্তমান চালুকীয়া অৱস্থাত আছে, কিন্তু কেডিএভাৰ ট্ৰান্সপ্লাণ্ট আৰু IVFৰ জৰিয়তে সন্তানক সন্তান জন্ম দিয়া, নিসন্তান পিতৃ মাতৃক সহায় কৰা এই দুটা মহান ব্যৱস্থা গুৱাহাটী মেডিকেল কলেজত আৰম্ভ হ'ল, যাতে সাধাৰণ জনতাৰ মাজত কেডিএভাৰৰ ওপৰত এটা আন্দোলন আৰম্ভ হয়,
সংবাদ মাধ্যম, সামাজিক সংগঠন সকলোৱে যাতে এই দিশত এটা ৰাইজৰ মাজত অন্ততঃ কিডনিটোৰ ক্ষেত্ৰত এতিয়া আমি কৰিব পাৰোঁ। আৰু নার্সিং হোমবিলাকতো কিডনি ট্ৰান্সপ্লান্ট হয়, ইয়াৰে ব্ৰেইন ডেথৰ পেচেণ্টে যদি ডনেট কৰে, এইটো নহয় যে গুৱাহাটীতে মেডিকেল কলেজতে ট্ৰান্সপ্লান্ট হ'ব লাগে, ইয়াৰ পৰা কিডনি লৈ গৈ বাকী জেগাতো হ'ব পাৰে। কিন্তু আমি গুৱাহাটীত অন্ততঃ কিডনি ট্ৰান্সপ্লান্টৰ এখন ভাল এটা ব্যৱস্থা আমি আৰম্ভ কৰিব পাৰোঁ কেডিএভাৰলৈ। কিনা কিডনি লৈ পেলাই এইটোতো কোনো শুদ্ধ ব্যৱস্থা নহয়। মই আমাৰ দুইটা টীমকে মই ধন্যবাদ জনাইছোঁ আৰু আমি চেষ্টা চলাই যাম যে গুৱাহাটী মেডিকেল কলেজত এই দুইটা ব্যৱস্থা যাতে আৰু শক্তিশালী হ'ব পাৰে। আমাৰ IVF টীমটো, যেনেকৈ কিডনি ট্ৰান্সপ্লাণ্ট টীমটোত ডক্টৰ শশাংক বৰুৱা, ডক্টৰ পুষ্কৰ বাগচী আৰু ডক্টৰ মঞ্জুৰী শৰ্মাই লিড কৰিছিল, আমাৰ IVF ট্ৰান্সপ্লাণ্টত ডক্টৰ তন্ময় শইকীয়া আৰু ডক্টৰ অনুজ সিং, এই দুইগৰাকীয়ে টীমটোক লিড কৰিছে। লগত আমাৰ পেৰামেডিক্স, নাৰ্ছিং ষ্টাফ গোটেইবোৰ আছে। মই দুইটা টীমকে মই ধন্যবাদ জনাইছোঁ।